নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 7 জুলাই এডিটোৰিয়েল এনালাইসিসবোৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউন্ডেশনাল বেটছৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টিৰ গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰিনত ডিসপ্লে কৰা ফোন নম্বৰটোত আজি আমাৰ প্ৰথম আৰ্টিকেলটো হৈছে we diminish ourselves when we mistake ourselves for machines এতিয়া প্ৰত্যেকটো আৰ্টিকেলৰ পাছতে আমাৰ কিছুমান কি টাৰ্মছ আৰু তাৰ এক্সপ্লেনেশন দি ৰখা থাকে কিন্তু সময়ৰ অভাৱৰ বলত প্ৰত্যেকটো টাৰ্মছৰ এক্সপ্লেনেশন কৈ নাযাও যেটো খুবেই ইম্পৰ্টেন্ট হেতুহে কৈ যাও দা ইনভাৰ্স টাৰ্নিং টেষ্ট এটা ক্লাসিক্যাল টাৰ্নিং টেষ্ট হয় এটো এটা যেটো ইভালুৱেটস কৰে যে whether a machine can successfully mimic a human or not গতিকে কন্টেম্পৰাৰী যে ডিজিটেল আমাৰ ইকোসিস্টেমত আছে ইকোসিস্টেম হয় এতিয়া বৰ্তমানৰ ইকোসিস্টেমটোত দিস ডাইনামিক হেজ inverted humans are routinely এতিয়া কি লাগে required to prove their humanity to the machines through automated gatekeepers like captcha আমি captcha এতিয়া মাৰিলেহে মেচিন বিলাকে কি কৰে এলাও কৰে আমাক কিবা এটা বস্তুত বা প্লেটফৰ্মত সোমাবৰ কাৰণে inverse turning test বুলি কৈছে brain as computer metaphor cross generational psychological phenomenon হয় এতিয়া য'ত হিউম্যানিটি project কৰা হয় its most advanced contemporary technology onto the human mind instead of viewing কেনেকুৱা হিচাপে চোৱাৰ viewing the mind as an organic evolving entity reduce কৰিছে to hardware learning software minimizing messy non-linear realities of biological thought এতিয়া আমি আহো মেইন আৰ্গুমেন্টলৈ এতিয়া অৰ্থগৰাকী কি কৈছে যে হিউম্যান বিংছ are এতিয়া much more than machines or computer বুলি তেওঁ ইয়াতে ৰিমাইন্ড কৰাইছে আমাৰ হিউম্যান বিংছত কৈছে যে যেতিয়া কম্পিউটাৰছ আৰু আৰ্টিফিচিয়েল ইন্টেলিজেন্সে প্ৰসেস কৰিব পাৰে ইনফৰমেশন কুইকলি they cannot truly feel care love or understand life the way human do হেতু কথা আমিও জানো যে মেচিনৰ বা এআই কোনো ধৰণৰ ফিলিংছ নাই লাভ নাই কেয়াৰ নাই যি হিউম্যানৰ আছে আৰ্টিকেলটো বিগিন কৰিছে পইণ্ট আউট কৰি যে আইৰনি হৈছে যে বৰ্তমানৰ মানুহবিলাকে কি কৰিব লাগে প্ৰুভ কৰিব লাগে নিজকে হিউম্যান বুলি কেনেকে কমপ্লিট কৰি এটা কেপচা সিলেক্টিং ট্ৰাফিক লাইটস বা ক্ৰছ ৱাকস এটসেট্ৰাৰ দ্বাৰা এটা কি দেখাইছে হাউ উই হেভ স্টাৰ্টেড থিংকিং about ourselves in machines like terms আমি নিজকে মেচিনছৰ নিচিনাকে ভাবিব লৈছো হেতু হৈছিল ইনভাৰ্স টাৰ্নিং টেষ্টৰ কথা যেটো অলৰেডি কৈছো আৰু এতিয়া অথৰগৰাকী এক্সপ্লেইন কৰিছে যে throughout history people compared কৰে people have compared the human brain কিহৰ লগত most advanced technology লগত সেই সময়কনৰ আগতে কি আছিল কম্পেয়াৰ্ড কৰিছিল পাইপছ অৰ টেলিগ্ৰাফৰ লগত এতিয়া কম্পেয়াৰ্ড কৰা হয় কম্পিউটাৰৰ লগত যেতিয়াই তেনেকুৱা ধৰণৰ কম্পেৰিজনে হেল্প কৰে আমাক বুজি পাবৰ কাৰণে ব্ৰেইনটো এটো লগতে কি হয় হাৰ্মফুল বুলি কৈছে when we start believing যে humans are nothing more than machines বুলি আমি যেতিয়া ভাবিব লওঁ আৰ্টিকেলটোৰ মতে মাইন্ডসেট চেঞ্জ হৈছে how we live আমি মেজাৰ্স কৰো নিজকে only by productivity বা efficiency দ্বাৰা আমি কনস্ট্যান্টলি কম্পেয়াৰ কৰো নিজকে বেলেগৰ লগত আমি ট্ৰিট কৰো নিজৰ বডিটো আৰু মাইন্ডটো মেচিনৰ নিচিনাকৈ যি নেকি অপটিমাইজ কৰাত আমি যি নেকি আমাক অপটিমাইজ কৰিবৰ কাৰণে আমি প্ৰয়োজন আছে বা প্ৰয়োজন বুলি ভাবো আমি পাহৰি যাওঁ ইম্পৰ্টেন্সটো কিহৰ ইমোশনছৰ ৰিলেশনশ্বিপৰ ক্ৰিয়েটিভিটিৰ আৰু উইজডমৰ গতিকে অথৰগৰাকীয়ে কৈছে যে মেচিনছৰ তেওঁলোকে কি কেয়াৰ নকৰে তেওঁলোকে জাস্ট সিম্পলি ফলো কৰে ইনস্ট্ৰাকশন বিলাক হিউম্যানসে কিন্তু কেয়াৰ কৰে কাৰণ আমি কি হয় এলাইভ আছো বা আমি জিয়াই আছো আমাৰ ফিলিংস এক্সপেৰিয়েন্স মৰ্টেলিটি ৰিলেশনশ্বিপে কি দিয়ে লাইফটোক এটা মিনিং দিয়ে এই কোৱালিটিজ বিলাক ৰিডিউস কৰিব নোৱাৰে কি হলে কম্পিউটাৰ প্ৰগ্ৰামৰ নিচিনাকৈ কম্পিউটাৰ প্ৰগ্ৰামছ লৈ গতিকে আৰ্টিকেলটোত ওয়াৰ্ন কৰিছে যে আৰ্টিফিচিয়েল ইন্টেলিজেন্স ইটসেলফ বিগাৰ ডেঞ্জাৰ নহয়
ৰিয়েল ডেঞ্জাৰটো হৈছে যে মানুহবিলাকে যেতিয়া কপি কৰিবলৈ যায় মেচিনক, লেছ থটফুল যেতিয়া হয়, লেছ কম্পেশ্যনেট যেতিয়া হয়, মোৰ অবচেছ যেতিয়া স্পীডৰ লগত হয়, নাম্বাৰছৰ লগত হয়, ৰেংকিংছৰ লগত হয়, পাৰফৰ্মেঞ্চৰ লগত হয়। আৰু 18গৰাকী কোন হয়? ভি অনন্ত নাগেশ্বৰম, চিফ ইকনমিক এডভাইজাৰ হয় আমাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ। তেওঁ বৰ্তমান এতিয়া তেওঁ এই কথাবোৰ এই আৰ্টিকলটোত মেনশ্যন কৰিছে যে মেচিনটো কেতিয়াও ডাঙৰ বস্তু নহয়, আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ ডাঙৰ বস্তু নহয়, ডেঞ্জাৰ বস্তুটো হৈছে মানুহে কপি কৰাটো, নিজকে লেছ কম্পেশ্যনেট ভবাটো, স্পীড। আমি এতিয়া কিহৰ লগত অবচেছ থাকো? সোনকালে হ'ব লাগে, নাম্বাৰছৰ ৰেংকিঙৰ ওপৰত আহিব লাগে, এইবিলাক বস্তুৰ ওপৰত। গতিকে এইটোহে ডেঞ্জাৰ বুলি কৈছে। 18গৰাকী ইউজ কৰিছে মেডিটেশ্যনক এক্সাম্পল হিচাপে, কিয়নো কেতিয়াবা কি হয়, প্ৰিজ আনিবৰ কাৰণে চাম কেচেছত টাৰ্ণ ইনটু কম্পিটিশ্যন, য'ত নেকি পিপল কম্পেয়াৰ মেডিটেশ্যন ষ্টিক্স এচিভমেণ্ট। এইটো কি দেখায়? হাউ ইভেন এক্টিভিটিজ মিন্ড, এই মেডিটেশ্যন কিহৰ কাৰণে কৰে? চেল্ফ এৱাৰনেছৰ কাৰণে কৰে, কিন্তু এইটো লাহেকৈ মেচিনৰ নিচিনা হ'ব ধৰিছে। এতিয়া আমি যদি চাওঁ, তেওঁ মেইন মেছেজটো তেওঁ বা চেন্ট্ৰেল আৰ্গুমেণ্টটো তেওঁ কি দিব বিচাৰিছে? তেওঁ কৈছে যে টেকনলজিক টুল হিচাপে, টেকনলজি হিচাপে ৰাখিব লাগে, মডেল ফৰ হিউমেন লাইফৰ কাৰণে ইয়াক ব্যৱহাৰ কৰিব বা এনেকুৱা ধৰণে ইউজ কৰিব বা এনেকুৱা ধৰণে ভাবিব নালাগে। উই শুড ইউজ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ আৰু মেচিনছ আমাক হেল্প কৰিবৰ কাৰণে। আমি পাহৰি যাব নালাগে যে মানুহক আচলতে কিহে ক্ৰিয়েট কৰিছে বা মানুহৰ কৰ আমাৰ ভেলিউজ কি হয় বা আমাৰ কেৰেক্টাৰিষ্টিক্স কি হয়, যেনেকে কম্পেশ্যন, জাজমেণ্ট, ইমোশ্যন, ক্ৰিয়েটিভিটি, মৰেল ৰেছপনচিবিলিটি, এবিলিটি টু ফাইণ্ড মিনিং ইন লাইফ, এইবিলাকেহে আমাক মানুহক মানুহ কৰি তোলে বুলি তেওঁ কৈছে। এতিয়া কোৱান্টিফাইড, এতিয়া যদি আমি চাওঁ ছাবষ্টেন্সিভ পাৰ্টত, পিটফল অফ টেকনলজিকেল প্ৰজেকশ্যন, হিউমেনিটি হিষ্টৰিকেল আমাৰ হেবিট আছে, নতুন কিবা এটা বস্তু যদি আহে তেতিয়া কি হয়, মোৰ কমপ্লেক্স ইনভেনশ্যন আৰু ডিক্লেয়াৰ কৰে হিউমেন মাইণ্ড এক্সেক্টলি দিছ বুলি। আৰু সেই কথাষাৰ তেওঁ 18গৰাকীয়ে কৈছে এনেকুৱা হ'ব নালাগে। ৰেনে ডেছকাৰ্টে লুকড এট দ্য হাইড্ৰলিক automata in the French royal gardens and conceptualized the human nervous system as a series of pipes moving animal spirits under pressure. Victorians late global telegraph line promptly began describing brain as a massive biological switchboard হিচাপে। এতিয়া surrounded by silicon, cloud computing, dominant paradigm view to কি হৈছে, mind as a processor running cognitive software. Quantitative self আৰু self-inflicted alienation, যেতিয়া ইণ্ডিভিজুৱেল সকলে এডপ্ট কৰে মেচিনছ মেটাফৰটো, দে আনকনচিয়াছলি ষ্টাৰ্ট কৰে ট্ৰিটিং দেমছেল্ফ লাইক এছেট ৰিকুৱাৰিং অপ্টিমাইজেশ্যন। এই manifest in the hyper quantification of daily existence, tackling sleep cycles down to the minute, measuring steps, viewing rest not as an intrinsic human right but as a utility to recharge the battery, এনেকুৱা হিচাপে এতিয়া চাব ধৰিছে লাইফটোক মানুহবিলাকে। সেই কথাষাৰে তেওঁ মেনশ্যন কৰিছে যে ৰিচাৰ্জ দ্য বেটাৰী, ৰেষ্ট কৰিবলৈ নহয়, যেন বেটাৰী ৰিচাৰ্জ কৰা নিচিনাকে ব্যৱহাৰ কৰে। ষ্টেপছ কিমান গৈছো সেইটো টেকনলজিৰ দ্বাৰা আমি কি মোবাইলত আমি কি হয় ইলেক্ট্ৰনিক ৱাটছৰ দ্বাৰা সেইটোও মেজাৰ কৰোঁ। Degradation of productive labor, integration of advanced algorithm into the workplace has not universally liberated human intellectual, instead frequently hollow কৰিছে এইটো কিহত productivity-টো বা intellectuality-টো কমাই আনিছে। Outsourcing complex qualitative judgment to predictive algorithm, remaining human role is reduced to surveillance and box checking. এতিয়া মানুহৰ কাম কি? অকল চাই থকা, বাকী কামবোৰ কোনে কৰিব? এয়াই কৰিব। গতিকে এই টপিকটোৰ যদি আমি হিষ্টৰিকেল ইভলিউশ্যনটো চাওঁ তেন্তে আমি দেখিম যে মেকানিকেল ৰুট 17 to 18 চেঞ্চুৰী এনলাইটেন এণ্ড চাইণ্টিফিক ৰিভলিউশ্যনে পপুলাৰাইজ কৰিছিল কনচেপ্টটো ক্লক ৱৰ্ক ইউনিভাৰ্ছ। ফিলচফাৰ লাইক থমাছ হবছে ছাজেষ্ট কৰিছিল যে যদি ইউনিভাৰ্ছ ৱাজ জাইণ্ট মেচিন governed by deterministic physical law, human body আৰু মাইণ্ডটো কেনেকুৱা হ'ব লাগে, must be similarly constructed বুলি কৈছিল। Industrialization of human body 19th century, dawn of the industrial evolution start হ'ল, fundamentally transform কৰিলে relation between humans আৰু labor with the rise of steam power textile mill, heavy machine, এইবিলাক তেতিয়া কি হ'ল, তেতিয়া বহুত ৰাইজ হৈছিল, বনাইছিল, হিউমেন ৱৰ্কাৰ্ছসকলক ইণ্টিগ্ৰেট কৰিছিল ফেক্টৰী চিষ্টেমৰ লগত। ক্লাছিকেল টেইলৰিজম, তাৰপিছত দেখিলোঁ কলনিয়েল ৰিচোৰ্চ এক্সট্ৰেকশ্যন 19th চেঞ্চুৰী সময়ত, চাইবাৰনেট এজ, কগনিটিভ ইভলিউশ্যন 20th চেঞ্চুৰী, পোষ্ট ৱৰ্ল্ড ৱাৰ II আমি দেখিলোঁ চাইবাৰনেটিক্স লেড বাই নৰবাৰ্ট উইনাৰ, ইৰা অফ
পাৰভেচিভ কোৱান্টিফিকেশ্যন বৰ্তমানৰ আমি এৰাত এতিয়া লজিকেল আৰু ফিলচফিকেল বেছটো যদি এই টপিকটো চাওঁ তেন্তে দেখিম যে ৰিডাকশ্যনিজম ভাৰ্চেছ ইমাৰ্জেণ্ট হলিজম লজিকটোৱে কি হয় মেচিনছ মেটাফৰ ৰেষ্ট এণ্টায়াৰলি অন কিহৰ ওপৰত অন্তলজিকেল ৰিডাকশ্যনিজমৰ ওপৰত ফিলচফিকেল ষ্টেন্সটো হৈছে যে কমপ্লেক্স চিষ্টেমটো নাথিং মোৰ দেন চাম অফ ইটছ পাৰ্ট এইটোত এজিউম কৰে যে কাৰণ হিউমেন ব্ৰেইন কম্প'জ হৈ আছে চেলছৰ দ্বাৰা ফায়াৰিং ইলেক্ট্ৰিকেলি ইটছ টোটেল কগনিটিভ আৰু ইম'চনেল আউটপুট এণ্টায়াৰলি মেপ কৰিব পাৰে কম্পিউটেশ্যনেল লজিকৰ দ্বাৰা এইটোক অপ'জ কৰিছে ইমাৰ্জেণ্ট হলিজমে য'ত আৰ্গিউ কৰে যে কনচিয়াছনেছ এটা কি হয় নন লিনিয়াৰ ইমাৰ্জেণ্ট প্ৰপাৰ্টি ডিপলি টাইড হৈ আছে বায়'লজিকেল লাইফৰ লগত ইয়াক আমি বুজি পাব নোৱাৰো মেয়াৰলি বাই এনালাইজিং আইচলেটেড ফিজিকেল কম্পনেণ্টছ বিকজ ই ৰিলাই হৈ আছে ডাইনেমিক ইণ্টাৰেকশ্যন অফ অৰ্গেনিজম ট্ৰাইং টু ছাৰ্ভাইভ উইদিন ইটছ এনভাইৰনমেণ্ট এতিয়া মাল্টি ডাইমেনশ্যনেলিটি যদি চাওঁ ছ'চিয়েল ডাইমেনশ্যনত পাৰভেচিভ ফ'কাছ যদি কিহত কৰে অন মেট্ৰিক্স অল্টাৰ্ট কৰিব কি ধৰণে ইণ্ডিভিজুৱেলে ভেলিউ কৰে নিজকে ৰিলেট টু আদাৰ্ছৰ লগত ছ'চিয়েল আইডেণ্টিটি ইনক্ৰিজিংলি টাইট হৈ আছে ট্ৰেক টেবল পাৰফৰ্মেঞ্চৰ লগত ফিটনেছ স্ক'ৰ ছ'চিয়েল মিডিয়া এংগেজমেণ্ট মেট্ৰিক্স এটচেট্ৰাৰ লগত ইকনমিক ডাইমেনশ্যনত মডাৰ্ণ ৱৰ্ক প্লেচত এই মাইণ্ডছেটটো মেনিফেষ্ট হৈছে যে এলগৰিথমিক মেনেজমেণ্ট পাৰ্টিকুলাৰলি উইদিন দ্য গিগ ইকনমিৰ লগত ই বেছিকৈ জড়িত ৱৰ্কাৰ্ছ মনিটৰ কাৰ দ্বাৰা হয় ছফ্টৱেৰৰ দ্বাৰা হয় মুভমেণ্ট কিমান কৰিছে কি ষ্ট্ৰকছ কিমান আছে আইডল টাইম ডাউন টু দ্য ছেকেণ্ড ঠিক তেনেকুৱা ধৰণে লিগেল ডাইমেনশ্যনত যদি চাওঁ পলিটিকেল ডাইমেনশ্যন আছে লিগেল ডাইমেনশ্যনত যদি চাওঁ লিগেল ফ্ৰেমৱৰ্কে ফেচ কৰে ছিগনিফিকেণ্ট চেলেঞ্জ ৰিগাৰ্ডিং একাউণ্টেবিলিটি এণ্ড হিউমেন ৰাইটছ ইন অট'মেটেড ডিচিশ্যন মেকিঙত পলিটিকেল ডাইমেনশ্যনত ৰিস্ক অফ টেকন'ক্ৰেটিক গভৰ্নেন্স এথিকেল ডাইমেনশ্যন আৰু ইণ্টাৰনেশ্যনেল ডাইমেনশ্যন ইয়াতে মেনশ্যন কৰা আছে আৰ্টিকেলটোৰ লগত ৰিলেটেড NCERT লিংকেজেছ UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত আমি কি টেকন'লজি কোম্পেনীজবিলাকে ট্ৰানজিট কৰিব লাগিব কিহৰ পৰা এংগেজমেণ্ট ড্ৰিভেন হাইপাৰ কোৱান্টিফাইড ডিজাইন মডেল টুৱাৰ্ডছ ভেলিউ চেনচিটিভ ডিজাইনৰলৈকে ইমপ্লিমেণ্ট কৰিব লাগিব ভেলিউ চেনচিটিভ টেকন'লজি ডিজাইন গতিকে এষ্টাব্লিছ কৰিব লাগিব গাৰ্ড ৰেইলছ ফৰ ডিজিটেল লেবাৰ্ছৰ কাৰণে প্ৰটেকশ্যন দিব লাগিব এলগৰিথমেট ইম্পেক্ট এক্সেছমেণ্ট ৰাইট টু ডিছকানেক্ট এনেকুৱা ধৰণৰ ৰাইট থাকিব লাগিব এমপ্লয়ীসকলৰ ওচৰত ফষ্টাৰিং এ হিউমেনিষ্টিক ইণ্টাৰডিচিপ্লিনাৰী এডুকেশ্যন মাইণ্ড মডেল ক্ৰিয়েট ল' টেক পাব্লিক স্পেচেছ এটচেট্ৰা ইয়াতে PYQ দিয়া আছে এইবাৰ আহিছোঁ নেক্সট আৰ্টিকেলটোলৈ নেক্সট আৰ্টিকেলটো হৈছে দ্য কাণ্ট্ৰি নিডছ টু ৰিইমাজিন ইটছ চায়েন্স ইক'চিষ্টেম এতিয়া এই আৰ্টিকেলটোত আৰ্গিউ কৰিছে অথৰগৰাকীয়ে যে ইণ্ডিয়া ষ্ট্ৰেংথেন কৰিব লাগে নিজৰ ছায়েন্স ৰিচাৰ্চ আৰু ইন'ভেশ্যন চিষ্টেমটো যদি গ্ল'বেল লিডাৰ হিচাপে টেকন'লজিত নিজকে প্ৰতিষ্ঠা কৰিব বিচাৰে হেল্থ কেয়াৰত লিডাৰ হ'ব বিচাৰে ইকনমিক গ্ৰ'থ যদি কৰিব বিচাৰে তেতিয়া ইণ্ডিয়াই কি কৰিব লাগিব ছায়েন্স ৰিচাৰ্চ আৰু ইন'ভেশ্যন চিষ্টেম এটা আনিব লাগিব ষ্ট্ৰেংথেন কৰিব লাগিব অথৰকেইগৰাকীয়ে বিলিভ কৰে যে ইণ্ডিয়াৰ ওচৰত বহুতো টেলেণ্ট আছে কিন্তু বেটাৰ পলিচিছ নাই ইনভেষ্টমেণ্ট কম collaboration to turn scientific discoveries into world class production অভাৱ আছে আৰ্টিকেলটো বিগিন কৰিছে ৰেফাৰ কৰি তেওঁলোকে ৰিচেণ্ট ডেভেলপমেণ্ট যিনকি ইউনাইটেড ষ্টেটত হৈছে য'ত গভৰ্ণমেণ্টে এনকাৰেজ কৰিছে ডমেষ্টিক মেনুফেকচাৰিং আৰু ৰেষ্ট্ৰিক্টিং টেকন'লজি ট্ৰান্সফাৰ টু আদাৰ কাণ্ট্ৰিজলৈ যে টেকন'লজি ট্ৰান্সফাৰ বেলেগলৈ কৰিব নালাগে সেই কথাষাৰ কৈছে US-ৰ এইটো তেওঁলোকে কি আনিছে US-ত ডেভেলপমেণ্ট এটা দেখা গৈছে এইটোৱে কি দেখায় যে ছায়েন্স আৰু টেকন'লজি ইম্পৰ্টেণ্ট হয় এতিয়া কিহৰ কাৰণে নেশ্যনেল ছিকিউৰিটিৰ কাৰণে ইকনমিক ষ্ট্ৰেংথৰ কাৰণে গ্ল'বেল ইনফ্লুৱেঞ্চৰ কাৰণে গতিকে ইণ্ডিয়াই নিজকে বিল্ড কৰিব লাগিব ষ্ট্ৰং এণ্ড ছেল্ফ ৰেজিলিয়েঞ্চ ইক'চিষ্টেম এটা ইণ্ডিয়াত চাইণ্টিফিক ইক'চিষ্টেম এটা কেইগৰাকীয়ে ইয়াত পইণ্ট আউট কৰিছে যে ইণ্ডিয়াই অলৰেডি এচিভ কৰিছে ৰিমাৰ্কেবল ছাকচেছ ফাৰ্মাচিউটিকেল ইণ্ডাষ্ট্ৰীত ইণ্ডিয়াই ছাপ্লাই কৰে এৰাউণ্ড 20% অফ দ্য ৱৰ্ল্ডছ জেনেৰিক মেডিচিন এবাউট 60% অফ গ্ল'বেল ভেকচিন প্ৰডাকশ্যন ইণ্ডিয়ান ফাৰ্মাচিউটিকেল কোম্পেনীজক ৰেচপেক্ট কৰা হয় ৱৰ্ল্ড ৱাইড এফৰ্ডেবল মেডিচিন বনোৱাৰ কাৰণে হাউএভাৰ most of these medicines are generic version of drugs অৰিজিনেল নহয় ইণ্ডিয়াত ডিস্কভাৰ হোৱা বেলেগ দেখো বা কৰবা বেলেগত ডিস্কভাৰ হোৱা ইণ্ডিয়া ষ্টিল গতিকে পিছ পৰি আছে ডিস্কভাৰ কৰিবৰ কাৰণে নতুন মেডিচিন ইনভেষ্ট কৰাত ইন এডভান্স ৰিচাৰ্চত গতিকে আৰ্টিকেলটোত এক্সপ্লেইন কৰিছে যে চাইণ্টিফিক ব্ৰেক থ্ৰুজ যেনেকৈ DNA ৰিচাৰ্চ ভেকচিনছ GPS ইণ্টাৰনেট ট্ৰান্সফৰ্ম কৰিছে ৱৰ্ল্ডখনক কাণ্ট্ৰিজ যিবিলাকে হেভিলি ইনভেষ্ট কৰিছে ৰিচাৰ্চ তেওঁলোকে বেনিফিটছ
পাইছে, বেটাৰ হেল্থ কেয়াৰ হৈছে, ষ্ট্ৰং ইণ্ডাষ্ট্ৰিজ আহিছে, গ্ৰেটাৰ ইকনমিক পাৱাৰ আহিছে, বা ইকনমিকেলি ভাল কৰিছে। ইণ্ডিয়াই গতিকে এইম কৰিব লাগে অকল মেনুফেকচাৰিং প্ৰডাক্ট মেনুফেকচাৰ কৰাত নহয়, ক্ৰিয়েট কৰাত, নতুন টেকনলজি আৰু ইনভেনশ্যনত। তেওঁলোকে ছাজেষ্ট কৰিছে 5টা মেজৰ ষ্টেপছ ইম্প্ৰুভ কৰিবৰ কাৰণে ইণ্ডিয়াৰ ছায়েন্স ইক'চিষ্টেমটো, মডাৰ্ণাইজ ৰেগুলেশ্যন কৰিবৰ কাৰণে কৈছে। এপিল কৰিছে যে প্ৰচেছ ফৰ নিউ মেডিচিন বা টেকনলজি ফাষ্টাৰ কৰিবৰ কাৰণে ট্ৰান্সপাৰেণ্ট ছায়েন্স বেছ যেতিয়া মেইনটেইন কৰে, লগতে ছেফটি ষ্টেণ্ডাৰ্ড এটাও যাতে মেইনটেইন কৰে, এপ্ৰুভেল প্ৰচেছটো যাতে ইজি হয় বা স্পীডেই হয়। ষ্ট্ৰেংথেন কৰিবৰ কাৰণে কৈছে ৰিচাৰ্চ ইনষ্টিটিউশ্যন, ইউনিভাৰ্চিটিজ, ৰিচাৰ্চ চেণ্টাৰ একেলগে কাম কৰিব লাগে হস্পিটেলছৰ লগত, ইণ্ডাষ্ট্ৰিজ লগত, যে চাইণ্টিফিক ডিস্কভাৰীবিলাক কনভাৰ্ট যাতে কৰিব পাৰে ইউজফুল প্ৰডাক্টলৈ, ট্ৰিটমেণ্টলৈ। ইনক্ৰিজ ইনভেষ্টমেণ্টৰ কথা ইয়াতে মেনশ্যন কৰিছে যে ইণ্ডিয়ান কোম্পানীজবিলাকে স্পেণ্ড কৰিব লাগে বেছিকৈ R&Dত। যেতিয়া গভৰ্ণমেণ্টে এনকাৰেজ কৰে প্ৰাইভেট ইনভেষ্টমেণ্ট, ভেঞ্চাৰ কেপিটেল, ফিলান্থ্ৰফিয়ে ছাপোৰ্ট কৰিব লাগে ইনোভেশ্যন। প্ৰমোট কলাবৰেশ্যন বুলি কৈছে, চাইণ্টিষ্ট, ইউনিভাৰ্চিটি, ইণ্ডাষ্ট্ৰি, ষ্টাৰ্টআপ, ইণ্টাৰনেশ্যনেল পাৰ্টনাৰে একেলগে কাম কৰিব লাগে, কলাবৰেশ্যন কৰিব লাগে এক্ৰছ ডিফাৰেণ্ট ফিল্ড এণ্ড কাণ্ট্ৰিজ, যি নেকি যাৰ পৰা নেকি বেটাৰ ডিস্কভাৰীজ হ'ব পাৰে, ইনোভেশ্যন হ'ব পাৰে। ছাপোৰ্ট কৰিব কৈছে লং টাৰ্ম ৰিচাৰ্চত, গভৰ্ণমেণ্টে প্ৰভাইড কৰিব লাগে ষ্টেবল ফাণ্ডিং, ইম্প্ৰুভ কৰিব লাগে পাব্লিক প্ৰকিউৰমেণ্ট পলিচিছ, ৰিডিউচ কৰিব লাগে আননেচেচেৰী ৰেগুলেশ্যন আৰু এনকাৰেজ কৰিব লাগে চাইণ্টিষ্ট টু প্ৰডিউচ এম্বিচিয়াছ ৰিচাৰ্চ প্ৰজেক্ট বুলি তেওঁলোকে কৈছে। এতিয়া মেইন মেছেজটো যদি চাওঁ, ইণ্ডিয়াৰ ওচৰত টেলেণ্ট আছে বুলি কৈছে, ৰিচৰ্চ আছে, এক্সপেৰিয়েঞ্চ আছে, গ্ল'বেল লিডাৰ হ'বৰ কাৰণে ছায়েন্স আৰু ড্ৰাগ ডিস্কভাৰী। কিন্তু এইটোত এতিয়া কি দৰকাৰ আছে? মেজৰ ইম্প্ৰুভমেণ্টৰ প্ৰয়োজন আছে ৰিচাৰ্চত, ফাণ্ডিং, এডুকেশ্যন, কলাবৰেশ্যন, গভৰ্ণমেণ্ট পলিচিছ। যদি ইণ্ডিয়া ইনভেষ্ট কৰে ইনোভেশ্যনত তেতিয়া ইণ্ডিয়াই কি কৰিব লাগিব? নতুন মেডিচিন ক্ৰিয়েট কৰিব পাৰিব, টেকনলজি পাৰিব, ইণ্ডাষ্ট্ৰিজ বনাব পাৰিব, যিটোৱে ইম্প্ৰুভ কৰিব ইণ্ডিয়াৰ হেল্থ কেয়াৰটো, ইকনমিটো ষ্ট্ৰেংথেন কৰিব, এনহেন্স কৰিব ইণ্ডিয়াৰ গ্ল'বেল ষ্টেণ্ডিং ইন দ্য ফিউচাৰ বুলি কৈছে। ফ্ৰণ্টিয়াৰ AI মডেল মানে কি? হাইলি এডভান্স লাৰ্জ স্কেল আৰ্টিফিচিয়েল ইণ্টেলিজেন্স চিষ্টেম, যেনেকৈ মেচিভ লাৰ্জ লেংগুৱেজ মডেল, ডিপ লাৰ্ণিং আৰ্কিটেকচাৰ, য'ত অপাৰেট কৰা হয় কাটিং এজ অফ কাৰেণ্ট টেকনলজিকেল কেপেবিলিটিজ, নিউ কেমিকেল এণ্টিটি, নিউ মলিকিউলছ, কমপ্লিটলি অৰিজিনেল চিন্থেচাইজাৰ, compound that has not yet been approved বা recognized by global regulatory body, etc. ইয়াতে core argumentটো মই কৈছোৱে, ট্ৰান্সফৰ্মেশ্যন অফ চায়েন্স ইনটু হাৰ্ড পাৱাৰ বুলি কৈছে। চায়েন্স এতিয়া আৰু আইচলেটেড একাডেমিক পাৰ্চুট হৈ থাকিব নালাগে, স্কলাৰলি জাৰ্নেলত এতিয়া ইমাৰ্জ হ'ব লাগে প্ৰাইমেৰী ইনষ্ট্ৰুমেণ্ট অফ জিঅ'পলিটিকেল লিভাৰেজ হিচাপে। ইকনমিক ৰেজিলিয়েন্সৰ কাৰণে, ছভাৰেইন অটনমিৰ কাৰণে এতিয়া চায়েন্সৰ প্ৰয়োজন আছে। গতিকে নেশ্যনছ that lead in strategic technologies such as semiconductor, synthetic biology, frontier computer, এইবিলাক নেশ্যনৰ অলৰেডি এডভান্টেজ পজিশ্যন এটাত ৱৰ্ল্ডত তেওঁলোকৰ থাকে, ৰুল কৰিব পাৰে তেওঁলোকে ৱৰ্ল্ডত। কনভাৰ্চলি নেশ্যন যিবিলাক ডিপেণ্ড হৈ থাকে বেলেগৰ ওপৰত, তেতিয়া তেওঁলোকে এক্সটাৰ্নেল ছাপ্লাইজ ষ্ট্ৰেটেজিক অটনমিটোক হয়তো কেতিয়াবা নাথাকিবও পাৰে। এতিয়া হিষ্টৰিকেল ইভালুৱেশ্যনটো যদি আমি এই টপিকটোৰ চাওঁ, চায়েন্স এণ্ড টেকনলজি, তেন্তে প্ৰচেছ পেটেণ্ট এৰা ইণ্ডাষ্ট্ৰিয়েল ফাউণ্ডেশ্যন 1970 সময়ত দেখিছিলোঁ, পাছেজ অফ লেণ্ডমাৰ্ক পেটেণ্ট লেজিছলেশ্যন এলিমিনেটছ প্ৰডাক্ট পেটেণ্ট ইন ফুড এণ্ড মেডিচিনত, ৰিপ্লেচ কৰিছিল উইথ প্ৰচেছ পেটেণ্টৰ দ্বাৰা। গ্ল'বেল ইণ্টিগ্ৰেশ্যন এণ্ড গ্ৰীণ জেনেৰিক এক্সপৰ্ট ব্ৰুম, 80ৰ পৰা 90 ভিতৰত গ্ল'বেল এডপ্টেশ্যন অফ ৰেগুলেটৰী ফ্ৰেমৱৰ্ক লাইক US ৱেক্সমেন এক্ট ক্ৰিয়েট কৰিছিল মেচিভ ইণ্টাৰনেশ্যনেল মাৰ্কেট ফৰ এফৰ্ডেবল জেনেৰিক মেডিচিনৰ কাৰণে। ট্ৰিপছ এগ্ৰিমেণ্ট হ'ল 2005 চনত, চিগনেটৰী অফ দ্য ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যন, নেশ্যনবিলাকে ফুল্লি এলাইণ্ড হৈ থাকিব লাগে ট্ৰিপছৰ লগত এগ্ৰিমেণ্ট। প্ৰডাক্টছ পেটেণ্ট আৰু ৰিইনট্ৰডিউচ কৰা হ'ল, ইফেক্টিভলি এণ্ডিং এৰা অফ লিগেল ৰিভাৰ্ছ ইঞ্জিনিয়াৰিং। কমপ্লেক্স জেনেৰিক আৰু বায়'চিমিলাৰ ট্ৰানজিশ্যন 2010 চনৰ পৰা দেখিলোঁ। ইণ্ডাষ্ট্ৰিজ মুভ ইনটু হাই বেৰিয়াৰ জেনেৰিক ফিল্ডলৈ। ফ্ৰণ্টিয়াৰ টেক ষ্ট্ৰেটেজিক অটনমি চেলেঞ্জ বৰ্তমান সময়ত আমি দেখিছোঁ। লজিকেল আৰু ফিলচফিকেল বেছড যদি আমি এই টপিকটোৰ চাওঁ, তেন্তে দেখিম যে নন লিনিয়াৰ নেটৱৰ্ক মডেল অফ ইনোভেশ্যন। ট্ৰেডিশ্যনেল মডেলত এজিউম কৰে যে পিয়ৰ একাডেমিক ৰিচাৰ্চ নেচাৰেলি
টিকলছ ডাউন হৈ থাকে মাৰ্কেট প্ৰডাক্টছ ক্ৰিয়েট কৰাত অভাৰ টাইম যে ৰিচাৰ্চ কৰিছে যেতিয়া মাৰ্কেটতো সেইটো প্ৰডাক্ট আহিবই মডাৰ্ণ ইন'ভেশ্যন পলিচিটোৱে ৰিজেক্ট কৰে এই লিনিয়াৰ ভিউটো ৰিকগনাইজ কৰে যে ডিস্কভাৰীৰ কাৰণে দৰকাৰ হয় ডাইনেমিক ইণ্টাৰ কানেক্টেড নেটৱৰ্ক এটা আছে ইউনিভাৰ্চিটি প্ৰাইভেট ভেঞ্চাৰ ফাণ্ড sovereign public procurement regulatory framework এতিয়া সব কি হ'ব লাগিব কন্টিনিউয়াস ফিডবেক লুপত ফৰ্ম কৰিব লাগিব যদি যিকোনো এটা লিংক ফেল হয় এই চেইনডালৰ তেতিয়াহ'লে ৰিজিড ইউনিভাৰ্চিটি IP policy or slow regulatory approval path the entire national investment in science becomes economically unproductive হৈ যাব গতিকে গোটেই কিটা বস্তু কি হৈ থাকিব ইন্টাৰলিংক হ'ব লাগিব কোঅৰ্ডিনেটেড ৱেত কাম কৰিব লাগিব social dimensionত mitigating academic brain drain without well funded domestic innovation system top tier scientific minds will continue to seek opportunity abroad বাহিৰত কাম কৰিবলৈ গুচি যাব public health security কমিব যদি সদায় ফৰেন IP ওপৰত বেছ কৰি আমি মেডিচিন বনাও হেল্থ ক্ৰাইচিছ হ'ব পলিটিকেল ডাইমেনশ্যনত ষ্ট্ৰেটেজিক অটনমিটো ষ্ট্ৰেংথেন হয় যদি কেপেবল হয় এখন কাণ্ট্ৰিয়ে নিজৰ ক্ৰিটিকেল যি আমাৰ টেকনলজি আছে তাক যদি ডেভেলপ কৰিব পাৰে লিগেল ডাইমেনশ্যনত ষ্ট্ৰীমলাইনিং বিউৰক্ৰেটিক পাথৱে ট্ৰেডিশ্যনেল ৰিস্ক এভাৰ্ছ এপ্ৰুভেল চিষ্টেম অফেন ট্ৰিট কৰে ইনোভেশ্যন অৰিজিনেল ডিস্কভাৰীজ উইথ চেম বিউৰক্ৰেটিক প্ৰটকলছ এথিকেল ডাইমেনশ্যনত বেলেঞ্চিং ৰিটাৰ্ণ টু ইনোভেশ্যন এণ্ড মাছ এক্সেছ ঠিক তেনেকুৱা ধৰণে ইণ্টাৰনেশ্যনেল আৰু ইকনমিক ডাইমেনশ্যন মেনশ্যন কৰা আছে ইকনমিক ডাইমেনশ্যনত যদি চাওঁ মিডল ইনকাম ট্ৰেপৰ পৰা এইটো বাহিৰলৈ যাব পাৰিব কিয়নো তেতিয়া হাই স্কিল জব বহুতো ক্ৰিয়েট হ'ব NCERT লিংকেজেছ UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত ৰেগুলেটৰী ট্ৰান্সফৰ্মেশ্যন কৰিব লাগিব ৰিফৰ্মিং হায়াৰ এডুকেশ্যনক ৰিফৰ্ম কৰিব লাগিব কেপিটেল ষ্ট্ৰাকচাৰ আমি কেপিটেল দিব পাৰিব ফাণ্ড দিব পাৰিব R&D কাৰণে পাৰিব লাগিব ইক'চিষ্টেম কলাবৰেশ্যন এটচেট্ৰা ইয়াতে PYQ মেনশ্যন আছে এই টপিকটোৰ লগত ৰিলেটেড এইবাৰ আহিছো নেক্সট আৰ্টিকলটোলৈ টেকল ডিজিটেল ৰিস্ক টু প্ৰটেক্ট দ্য হেল্থ অফ আৱাৰ চিলড্ৰেন এতিয়া এই আৰ্টিকলটোত ইমানুৱেল মেক্ৰন আৰু টেড্ৰছ আধানন গেব্ৰেয়াছে এই দুইটা এই আৰ্টিকলটো এই দুইজনে লিখিছে ৰেসপেক্টিভলি তেওঁলোক কোন হয় ইমানুৱেল মেক্ৰন প্ৰেসিডেন্ট হয় ফ্ৰান্সৰ আৰু ডাইৰেক্টৰ জেনেৰেল অফ ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনৰ কোন হয় টেড্ৰছ আধানন ঘেব্ৰেয়াছুছ আৰু এই দুইজনে কি কৈছে যে যেতিয়াই ডিজিটেল টেকনলজি আৰু আৰ্টিফিচিয়েল ইন্টেলিজেন্স AI বহুতো বেনিফিটছ লৈ আহিছে এইটো ক্ৰিয়েট কৰি আছে চিৰিয়াছ ৰিস্ক চিলড্ৰেন সকলৰ কাৰণে টিনেজাৰ সকলৰ কাৰণে যদি ৰেসপন্সিবল ৱেত ইউজ কৰিব পৰা নাই অথৰ দুইগৰাকীয়ে পইণ্ট আউট কৰিছে যে চিলড্ৰেন সকলে বৰ্তমান স্পেণ্ড কৰে লট অফ টাইম অনলাইন ইউজিং ছ'চিয়েল মিডিয়া গেমিং প্লেটফৰ্ম AI টুলছ এই টেকনলজিজ বিলাকে হেল্প কৰিছে য়ং লোকসকলক শিকিবৰ কাৰণে কমিউনিকেট কৰিবৰ কাৰণে এক্সেছ কৰিবৰ কাৰণে ইনফৰমেশ্যন কিন্তু দে কেন অলছো এক্সপ'জ কিহৰ লগত চিলড্ৰেন হাৰ্মফুল কণ্টেণ্ট বেয়া কিবা দেখিব পাৰে মিছ ইনফৰমেশ্যন পাব পাৰে তেওঁলোকেতো সেইটো ভাবিব নোৱাৰে ইমানকে যে এইটো ৰিউমাৰ হয় নে ট্ৰুথ হয় চাইবাৰ বুলিঙৰ তেওঁলোক ফেচ কৰিব পাৰে অনলাইন প্ৰিডেটৰ্ছ থাকিব পাৰে এডিক্টিভ প্লেটফৰ্মক ডিজাইন কৰা হৈছে আনৰিয়েলিষ্টিক বিউটি ষ্টেণ্ডাৰ্ডছ আছে ইয়াৰ ফলত এইবোৰে কি এফেক্ট কৰিব মেণ্টেল হেল্থটো এফেক্ট কৰিব আৰু চেল্ফ এষ্টিম নাইকিয়া কৰিব পাৰে বুলি দুইগৰাকী অথৰে এইটো মেনশ্যন কৰিছে এতিয়া হাইলাইট কৰিছে যে এক্সেচিভ স্ক্ৰীন টাইম আৰু আনহেল্ডি ডিজিটেল হেবিটছে ৰিডিউচ কৰিব পাৰে ফিজিকেল এক্টিভিটি এইটোতো হৈ আছে অলৰেডি ডিষ্টাৰ্ব কৰিব শ্লিপ চাইকেলটো এনজাইটি ক্ৰিয়েট কৰে ডিপ্ৰেশ্যন ক্ৰিয়েট কৰে গতিকে আমাৰ কি ছ'চিয়েল ৰিলেশ্যনশ্বিপটো নাথাকে চব ক'ত কৰিব ছ'চিয়েল মিডিয়াতে কৰিব সেই কথাষাৰ মেনশ্যন কৰিছে AI টুলে স্প্ৰেড কৰিব পাৰে ফলছ ইনফৰমেশ্যন আৰু ক্ৰিয়েট কৰিব পাৰে ৰিস্ক এটা যদি প্ৰপাৰলি ইয়াক ৰেগুলেট কৰা নাযায় গতিকে এড্ৰেছ কৰিবৰ কাৰণে এই প্ৰব্লেমছ কেইটা অথৰ দুইগৰাকীয়ে কৈছে যে ষ্ট্ৰংগাৰ গভৰ্ণমেণ্ট পলিচিছ আৰু লছ যিয়ে টেকনলজি কোম্পানীজ বিলাকক ৰেছপন্সিবল বনাই চিলড্ৰেনক প্ৰটেক্ট কৰিব বনাই সেনেকুৱা ধৰণৰ লছ বনাব লাগিব তেওঁলোকে ছাজেষ্ট কৰিছে ডিজাইন কৰিবৰ কাৰণে ডিজিটেল প্লেটফৰ্ম বিলাকক চিলড্ৰেনৰ ছেফটি মাইণ্ডত ৰাখি যাতে তেওঁলোকে ডিজাইন কৰে ইম্প্ৰুভ যাতে কৰে প্ৰাইভেচি প্ৰটেকশ্যন আৰু AI আৰ্টিফিচিয়েল ইন্টেলিজেন্সক যাতে আৰু বেছিকৈ ট্ৰান্সপাৰেণ্ট বনায় আৰু এডিক্টিভ ফিচাৰ্ছ বিলাক যাতে কমায় সেই কথাবিলাক ছাজেষ্ট কৰিছে ডিজিটেল প্লেটফৰ্মক আৰ্টিকলটোত এমফেচাইজ কৰিছে যে পেৰেণ্টছ
টিচাৰ্ছ, স্কুলছ, হেল্থ কেয়াৰ ৱৰ্কাৰ্ছ আৰু কমিউনিটিজ সকলোৱে এতিয়া ইম্পৰ্টেণ্ট ৰোল এটা প্লে কৰিব লাগিব যেতিয়া চাইল্ডক শিকোৱা যায় ছেফ আৰু হেল্ডি ডিজিটেল হেবিটছ আনিবৰ কাৰণে ইনষ্টিড অফ বেনিং টেকনলজি একদম কমপ্লিট বেন কৰিবৰ কাৰণেও মানা কৰিছে গ'লটো আমাৰ কি হ'ব লাগে ক্ৰিয়েট কৰিব পাৰিব লাগিব ডিজিটেল এনভাইৰনমেণ্ট য'ত নেকি মানে ল'ৰা ছোৱালী বিলাকে চিলড্ৰেন বিলাকে এনজয় কৰে ইয়াৰ বেনিফিটছটো লগতে এই ডেঞ্জাৰৰ পৰা যাতে তেওঁলোকক প্ৰটেক্ট কৰি ৰাখিব পাৰি গতিকে ডিজিটেল টেকনলজি ইম্পৰ্টেণ্ট পাৰ্ট হয় মডাৰ্ণ লাইফৰ কিন্তু চিলড্ৰেনৰ হেল্থ আৰু ৱেলবিং ফাৰ্ষ্টত আহিব লাগিব গভৰ্ণমেণ্ট টেকনলজি কোম্পানীজ ফেমিলিজ ছ'চাইটি একলগ হৈ কাম কৰিব লাগিব যাতে চিলড্ৰেন সকলক অনলাইন ৱৰ্ল্ডত ছেফাৰ হেল্ডিয়াৰ আৰু মোৰ ছাপোৰ্ট দিব পাৰে এতিয়া আৰু সাবষ্টেন্সিভ পাৰ্টত যদি চাওঁ ডুৱেল ইউজ ডিলেমা এটা আছে অপৰচুনিটি আছে এক্সপ্লইটেশ্যন আছে ডেমক্ৰেটাইজেশ্যন অফ অপৰচুনিটি ৰিম'ট মাৰ্জিনেলাইজ ক্ৰাইচিছ এফ্লিক্টেড ছেটিং তেনেকুৱা জেগাৰ ল'ৰা ছোৱালীবিলাকেও এতিয়া কি কৰিব পাৰে ডিজিটেল স্পেচ তেওঁলোকৰ ভাইটেল হয় তেওঁলোকৰ জীৱনৰ কাৰণে তেওঁলোকে বহুত ইনফৰমেশ্যন পায় এক্সেছ টু স্পেচিয়েলাইজ টেলিমেডিচিন তেওঁলোকে পাব পাৰে এডুকেশ্যনেল ৰিচোৰ্চেছ পায় সেইটো ভাল হয় চিষ্টেমিক ষ্ট্ৰাকচাৰেল এক্সপ্লইটেশ্যনৰ ঠিক একেধৰণে আছে benefits are not guaranteed, heavily compromised by monetization model. Corporate entities routinely exploit core development vulnerabilities to adolescent through continuous data profiling. ঠিক তেনেকুৱা ধৰণে পাব্লিক হেল্থ ইমাৰ্জেঞ্চি এতিয়া এটালৈ দিশলৈ পৰিণত হৈছে গতিকে কি কৰিব লাগিব ৰেগুলেটৰী ট্ৰানজিশ্যন কৰিব লাগিব এতিয়া এই টপিকটোৰ যদি আমি হিষ্টৰিকেল ইভালুৱেশ্যনটো চাওঁ ডন অফ মাছ ইণ্টাৰনেট এণ্ড ডিজিটেল ডিভাইড প্ৰি 2000ৰ আগত আছিল লেট 2000 ডিউৰিং states relationship with technology focus primarily infrastructure আৰু accessৰ ওপৰত হৈছিল primary goalটো আছিলে ডিজিটেল ডিভাইডটো চেলেঞ্জ সেইটো ফেচ কৰা social economic gapটো আঁতৰোৱা যাতে সকলোৱে কম্পিউটাৰ এক্সেছ কৰিব পাৰে ইণ্টাৰনেট এক্সেছ কৰিব পাৰে ৱেব 2.0 মোবাইল ইভলিউশ্যন হ'ল এৰা অফ চেল্ফ ৰেগুলেশ্যন ৰাইজ হ'ল ইণ্টাৰেক্টিভ ছ'চিয়েল মিডিয়া প্লেটফৰ্মবিলাকৰ স্মাৰ্টফোন ফাণ্ডামেণ্টেলি কি হ'ল প্ৰত্যেকৰে হাতত থকা হ'ল চেঞ্জিং ইট ফ্ৰম পেছিভ ডাইৰেক্টৰী ইনটু কণ্টিনিউৱাছ ডেটা ড্ৰিভেন এক্সপেৰিয়েন্স ৰেগুলেটৰী ফ্ৰেমৱৰ্ক ছাচ এছ চিলড্ৰেন অনলাইন প্ৰাইভেচি প্ৰটেকশ্যন এক্ট ইন দ্য ইউনাইটেড ষ্টেট আহিলে হেভিলি ৰিলাই হ'ল বেছিক পেৰেণ্টেল কনচেণ্টৰ ওপৰত ক্ৰাইচিছ অফ এলগৰিথম এম্প্লিফিকেশ্যন মেণ্টেল হেল্থ মেট্ৰিক্স আফটাৰ 2015 দেখিছোঁ বিশেষকৈ কভিডৰ পিছত আমি দেখিছোঁ জেন AI proliferation আৰু statutory age prohibition rapid integration of generative AI tools added a new layer of complexity introduce কৰিলে challenges like synthetic child sexual abuse material hyper realistic deepfakes used for cyberbullying highly persuasive AI companions এইবিলাকে ডেভেলপমেণ্টে লেড টু চিগনিফিকেণ্ট শ্বিফ্ট ইন গ্ল'বেল পলিচি আমাৰ ইণ্ডিয়ালৈ ডিপিডিপি এক্ট আহিছে ইয়াৰ পিছৰ পৰা ইউৰোপীয়ান ইউনিয়নো ইমপ্লিমেণ্ট কৰিছে ইউৰোপীয়ান ইউনিয়ন ছেফটি ফ্ৰেমৱৰ্কছ এতিয়া লজিকেল আৰু ফিলচফিকেল বেছটো যদি চাওঁ প্ৰিন্সিপাল অফ পেৰেণ্ট পেট্ৰিয়া ষ্টেট এজ গাৰ্জিয়ান এতিয়া ষ্টেটে গাৰ্জেন হিচাপে কাম কৰিব লাগিব হাৰ্ট অফ দ্য ষ্টেট এনফৰ্চ এজ ৰেষ্ট্ৰিকশ্যন ইজ দ্য লং ষ্টেণ্ডিং লিগেল ডক্ট্ৰিন অফ পেৰেণ্ট পেট্ৰিয়াই inherent power and obligation of the state কি হয় act as the ultimate guardian of individuals who lack the legal capacity to protect themselves such as children গতিকে তেওঁলোকক এতিয়া কোনে গাৰ্জেন হিচাপে থাকিব লাগিব ষ্টেটে থাকিব লাগিব নেচেচাৰী হয় তেওঁলোকক এতিয়া চিলড্ৰেনক প্ৰটেক্ট কৰাটো এতিয়া আমি ছ'চিয়েল ডাইমেনশ্যনত যদি চাওঁ ডিজিটেল এনভাইৰনমেণ্টে ফাণ্ডামেণ্টেলি চেঞ্জ কৰিছে প্ৰাইমেৰী ছ'চিয়েলাইজেশ্যন অফ চিলড্ৰেন ফেচ টু ফেচ কমিউনিটি ইণ্টাৰেকশ্যন তেওঁলোকে বেছিকৈ নকৰে অনলাইন এংগেজমেণ্ট হয় গতিকে ইয়াতে চেল্ফ এষ্টিমৰ ডেমেজ হৈছে বডি ইমেজ এইবিলাক বস্তুত বুলি হয় তেওঁলোক গতিকে ছ'চাইটিত বেয়া প্ৰভাৱ পৰিছে পলিটিকেল ডাইমেনশ্যনে ৰিৰ'শ্যন অফ পাব্লিক ট্ৰাষ্ট ষ্টাৰ্ট হ'ব ধৰিছে যদি কিছুমান মিছ ইনফৰমেশ্যন পায় ডিপ ফেক্স পায় কোনটো শুদ্ধ কোনটো ভুল এতিয়া পলিটিকেল পাৰ্টিৰ ওপৰতো কি আহে ডাউট আহি যায় ঠিক তেনেকুৱা ধৰণে লিগেলত যদি চাওঁ ইছ্যু চিটছ হৈছে চেণ্টাৰ অফ কমপ্লেক্স লিগেল ডিবেট ৰিগাৰ্ডিং ফাণ্ডামেণ্টেল ৰাইটছ ethical dimensionত core ethical concern stems from stark power of imbalance international ঠিক তেনেদৰে আৰু economic dimension mention কৰা আছে NCERT linkages UPSC syllabus way forward implement কৰিব লাগিব hard safety by design standard develop কৰিব লাগিব privacy pervasive age verification system etc এটা PYQ দিয়া আছে টপিকটোৰ লগত ৰিলেটেড এবাৰ আহিছো নেক্সট আৰ্টিকলটোলৈ নেক্সট আমাৰ এইটো শেষৰ আৰ্টিকল এই আৰ্টিকলটো হৈছে ইন ডিসৰাপটিভ টাইমছ an arc of trust to hold Indo-Pacific together.
এতিয়া আৰ্টিকলটোত ডিসকাস কৰিছে ইণ্ডিয়াৰ এতিয়া ৰোলটো গ্ৰ' বা বাঢ়িছে শ্বেপ কৰাত ফিউচাৰ অফ ইণ্ডো পেচিফিক ৰিজনটো এক্সপ্লেইন কৰিছে যে প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদীয়ে ভিজিট কৰিছিল আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া ইণ্ডোনেছিয়া অষ্ট্ৰেলিয়া নিউজিলেণ্ড এইবিলাক পাৰ্ট হয় ইণ্ডিয়াৰ যি লং টাৰ্ম ষ্ট্ৰেটেজি টু বিল্ড ষ্ট্ৰংগাৰ পাৰ্টনাৰশ্বিপ আৰু এনচিয়ৰ পিচ চিকিউৰিটি এণ্ড ইকনমিক গ্ৰথ ইন ইণ্ডো পেচিফিক ৰিজনত এইবিলাক ষ্ট্ৰেটেজি লং টাৰ্ম পাৰ্ট বুলি কৈছে এই ষ্ট্ৰেটেজিটো তেওঁ আৰ্গিউ কৰিছে যে ইণ্ডো পেচিফিক এতিয়া ৱৰ্ল্ডৰ মষ্ট ইম্পৰ্টেণ্ট ষ্ট্ৰেটেজিক এণ্ড ইকনমিক ৰিজনলৈ পৰিণত হৈছে কম্পিটিশ্যন যিহেতু মেজৰ পাৱাৰ্ছৰ মাজত আছে বিশেষকৈ US আৰু চাইনাৰ মাজত ইনক্ৰিজ কৰিছে গতিকে তেওঁলোকৰ কম্পিটিশ্যনো বঢ়াইছে ইণ্ডিয়া এতিয়া কি বিচাৰে ৰিমেইন ইণ্ডিয়া ৰাখিব বিচাৰে ৰিমেইন ফ্ৰী অপেন ষ্টেবল ইণ্ডিপেণ্ডেণ্ট ৰিজন হিচাপে যাতে কোনো এখন ছিংগল কাণ্ট্ৰিয়ে তাক ডমিনেট নকৰে মেজৰ ফকাছ এই আৰ্টিকলটোত দিছে ইণ্ডিয়াৰ ৰিলেশ্যনশ্বিপ ইণ্ডোনেছিয়াৰ লগত যাক কনচিডাৰ কৰা হৈছে ইণ্ডিয়াৰ মষ্ট ইম্পৰ্টেণ্ট পাৰ্টনাৰ হিচাপে দুখন কাণ্ট্ৰিয়ে শ্বেয়াৰ কৰে ষ্ট্ৰং ট্ৰেড টক্স মেৰিটাইম ইণ্টাৰেষ্ট কোঅপাৰেশ্যন দুইখন কাণ্ট্ৰি এৰিয়াজ কিহত লজিষ্টিক টেকনলজি ফাইনেন্সিয়েল চাৰ্ভিচ ছাপ্লাই চেইনত দুইখনে লগ লাগি হেল্প কৰিব পাৰে প্ৰটেক্ট কৰিবৰ কাৰণে ইম্পৰ্টেণ্ট চি ৰুটছক আৰু ষ্ট্ৰেংথেন কৰিব পাৰে ৰিজনেল চিকিউৰিটি বুলি কৈছে অলছ' হাইলাইট কৰিছে ইম্পৰ্টেঞ্চ অষ্ট্ৰেলিয়া আৰু নিউজিলেণ্ডৰ অষ্ট্ৰেলিয়া আৰু ইণ্ডিয়াই এক্সপাণ্ড কৰিছে ইকনমিক কোঅপাৰেশ্যন ট্ৰেড এগ্ৰিমেণ্টৰ দ্বাৰা কোলাবৰেশ্যন ইন ক্লিন এনাৰ্জি ক্ৰিটিকেল মিনাৰেল টেকনলজি ডিফেন্স নিউজিলেণ্ডে ষ্ট্ৰেংথেন কি কৰিছে নিউজিলেণ্ড ইণ্ডিয়াৰ মাজতো ৰিলেশ্যনশ্বিপটো ভাল হৈছে ব্ৰিং ষ্ট্ৰেংথেন ইন এডভান্স মেনুফেকচাৰিং এগ্ৰিকালচাৰ ফুড টেকনলজি ইনোভেশ্যন গতিকে ইম্পৰ্টেণ্ট পাৰ্টনাৰ হিচাপে ইণ্ডিয়াৰ লগত থিয় দিছে এতিয়া আৰু এটা আমি ইয়াতে 18 গৰাকী ইয়াতে মেনশ্যন কৰিছে যে বৰ্তমানৰ যিটো চিকিউৰিটি হয় অকল মিলিটাৰী ষ্ট্ৰেংথ নহয় ইয়াত ইনক্লুড হৈ আছে ইকনমিক কোঅপাৰেশ্যন ট্ৰাষ্টেড ছাপ্লাই চেইন ডিজিটেল টেকনলজি ক্লাইমেট একশ্যন ছাষ্টেইনেবল ডেভেলপমেণ্ট গতিকে এই বস্তুবিলাক কি হ'ব লাগিব কাম কৰিব লাগিব কোঅপাৰেটিভ ৱেত গতিকে তেওঁ বিলিভ কৰে যে কাণ্ট্ৰিজে শ্বেয়াৰ কৰে ভেলিউজ যি নেকি চেম ভেলিউজ যিবিলাক কাণ্ট্ৰিয়ে শ্বেয়াৰ কৰে একেলগে কাম কৰিব লাগে ডিপেণ্ডেঞ্চটো ৰিডিউচ কৰিবৰ কাৰণে আনৰিলায়েবল পাৰ্টনাৰ্ছৰ ওপৰত আৰু ৰেজিলিয়েণ্ট ৰিজনেল ইকনমি এটা বনাব লাগে কনক্লুড কৰিছে ইণ্ডিয়াৰ ওচৰত অপৰচুনিটি আছে বুলি চেণ্ট্ৰেল ফ'ৰ্চ হ'বৰ কাৰণে কিহৰ কানেক্টিং কাণ্ট্ৰিজ যি নেকি এক্ৰছ ইণ্ডো পেচিফিকৰ হয় গতিকে ট্ৰাষ্ট বিল্ড কৰিব লাগে কৰিবৰ কাৰণে আৰু কোঅপাৰেশ্যনৰ কাৰণে যেনেকৈ ইণ্ডোনেছিয়া অষ্ট্ৰেলিয়া নিউজিলেণ্ড এছিয়ান কাণ্ট্ৰিজ লগত আৰু বেলেগৰ লগতো ইণ্ডিয়াই হেল্প কৰিব পাৰে পিচফুল প্ৰস্পেৰাছ আৰু ৰুল বেছড ৰিজনেল অৰ্ডাৰ এটা ক্ৰিয়েট কৰিবৰ কাৰণে ইণ্ডো পেচিফিকত এতিয়া এই টপিকটো ট্ৰাইলেটাৰেল সাউথ পেচিফিক ডেলিভাৰী মেকানিজম মেজৰ অবজেক্টিভ অফ দিছ পাৰ্টনাৰশ্বিপ ক্ৰিয়েটিং ফেয়াৰ ৰিলায়েবল ডেভেলপমেণ্ট মডেল স্মলাৰ সাউথ পেচিফিক নেশ্যন এজ পাৰ্ট অফ দ্য এছিয়ান বুলি কৈছে হিষ্টৰিকেল ইভালুৱেশ্যন যদি আমি এই টপিকটো চাওঁ তেন্তে দেখিম যে পষ্ট কলনিয়েল ফাউণ্ডেশ্যন পষ্ট ইণ্ডিপেণ্ডেঞ্চ এৰাত ৰিলেশ্যনছবিলাক কিহৰ দ্বাৰা ড্ৰাইভ হৈছিল এণ্টি কলনিয়েল ছলিডাৰিটিৰ ওপৰত আৰু শ্বেয়াৰ্ড কৰিছিলে ডিজায়াৰ্ড ফৰ ইণ্ডিপেণ্ডেঞ্চ প্ৰত্যেকখন কাণ্ট্ৰিয়ে যোন কলনিয়েলিজমৰ আণ্ডাৰত আছিল হিষ্টৰিক 1955ত বান্দুং কনফাৰেন্স হ'ল য'ত নেকি প্ৰাইম মিনিষ্টাৰ জৱাহৰলাল নেহেৰু আৰু ইণ্ডোনেছিয়াৰ প্ৰেচিডেণ্ট সুকাৰ্ণই মেজৰ ভূমিকা পালন কৰিলে আৰু নন এলাইন মুভমেণ্ট তেতিয়াৰ পৰা আৰম্ভ হ'ল মিনহুৱাইল অষ্ট্ৰেলিয়া আৰু নিউজিলেণ্ডে ফাৰ্মলি কানেক্ট হৈ থাকিলে ৱেষ্টাৰ্ণ এলায়েন্সৰ লগত 1951ৰ আঞ্জুছ ট্ৰিটিৰ দ্বাৰা কোল্ড ৱাৰ ডাইভাৰ্জেঞ্চ আমি আফটাৰ 1970 দেখিছোঁ 1980লৈকে কোল্ড ৱাৰ ইণ্টেনচিফাই হ'ল আৰু ইণ্ডিয়াই চাইন কৰিলে 1970 ট্ৰিটি অফ পিচ ফ্ৰেণ্ডশ্বিপ এণ্ড কোঅপাৰেশ্যন ছ'ভিয়েট ইউনিয়নৰ লগত শ্বিফ্ট কৰিলে ষ্ট্ৰেটেজিক ফ'কাছটো একেটা সময়তে ইণ্ডোনেছিয়াই ট্ৰানজিশ্যন কৰিলে প্ৰেচিডেণ্ট সুহাৰ্থোৰ নিউ অৰ্ডাৰ যিটোত এডপ্ট কৰা গ'ল এণ্টি কমিউনিষ্ট প্ৰ' ৱেষ্টাৰ্ণ ইকনমিক ষ্টেন্স হিচাপে আৰু লুক ইজ ট্ৰান্সফৰ্মেশ্যন ইণ্ডিয়াত দেখিলোঁ আফটাৰ 2000ৰ সময়ত এণ্ড হ'ল কোল্ড ৱাৰ ইণ্ডিয়াৰ 1991ত ইকনমিক ৰিফৰ্ম হ'ল ইণ্ডিয়াত প্ৰাইম মিনিষ্টাৰ PV নৰসিংহ ৰাওৱে লঞ্চ কৰিলে লুক ইজ পলিচি এইম কৰিলে ৰিকানেক্ট কৰিবৰ কাৰণে ইণ্ডিয়াক বুমিং যি ইকনমিজ আছিল সাউথ ইষ্ট এছিয়াৰ সেই কাণ্ট্ৰি কেইখনৰ লগত অভাৰ নেক্সট 20 yearsত ইণ্ডিয়া বিকেম ফুল ডায়লগ পাৰ্টনাৰ অফ দ্য এছিয়ান আৰু জইন কৰিলে এছিয়ান ৰিজনেল ফ'ৰাম ৰাইজ হ'ল ইণ্ডো পেচিফিক কনচেপ্টটো আফটাৰ 2010
Over past decades, rapid geopolitical changes transform whole Asia Pacific into broader Indo-Pacific framework লৈ এইটো shift কিহৰ কাৰণে কৰিছে চাইনাৰ যিটো assertiveness to grow হল সি তেতিয়াৰ পৰা মিলিটাৰাইজেশ্যন দেখা গ'ল আমি সাউথ চাইনা চিত আৰু এক্সপানশ্যন হ'ল বেল্ট এণ্ড ৰোড ইনিচিয়েটিভৰ 2014ত ইণ্ডিয়াই আপগ্ৰেড কৰিলে এপ্ৰ'চ টু এক্ট ইষ্ট পলিচিজ মাছ ষ্ট্ৰংগাৰ এমফেচিছ এতিয়া কিহত দিলে ডিফেন্সত মেৰিটাইম চিকিউৰিটি ৰিজনেল কানেক্টিভিটি এই পেৰিয়ডটোক ৰিভাইভেল অফ দ্য কোৱাড্ৰিলেটাৰেল চিকিউৰিটি ডায়লগ হিচাপেও চোৱা যায় আৰু কণ্টেম্পৰেৰী আৰ্ক অফ ট্ৰাষ্ট বৰ্তমান আমাৰ কিহৰ হৈছে বৰ্তমান চিটুৱেশ্যন কোৱা গৈছে কাৰেণ্ট ষ্ট্ৰেটেজি ব্ৰিং টুগেডাৰ ৰেচিডেণ্ট মেৰিটাইম নেশ্যন যেনেকৈ ইণ্ডিয়া ইণ্ডোনেছিয়া অষ্ট্ৰেলিয়া নিউজিলেণ্ডক এটা ছেম নেটৱৰ্ক অফ পাৰ্টনাৰশ্বিপলৈ লৈ আহিছে এতিয়া এই টপিকটো ৰিলেটেড এনচিইআৰটি আমাৰ চেপ্টাৰ দিয়া আছে UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত লঞ্চ কৰিব লাগিব জইণ্ট ডিফেন্স প্ৰডাকশ্যন এক্সপাণ্ড কৰিব লাগিব ডিজিটেল পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ ক্ৰিয়েট কৰিব লাগিব মেৰিটাইম চক পইণ্ট কোঅৰ্ডিনেশ্যন মেকানিজম আৰু ইনভেষ্ট কৰিব লাগিব ব্লু ইকনমি এণ্ড ছাষ্টেইনেবল এগ্ৰিকালচাৰত ইয়াতে আমাৰ PYQ দিয়া আছে আৰ্টিকলটোৰ লগত ৰিলেটেড আজিলৈ আমাৰ এডিটৰিয়েল এনালাইচিছ ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফ'ল' কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ